গৰমৰ বিশেষ উপযোগী এবিধ মই গাহৰি মাংসৰ ৰেচিপি লৈ আহিছোঁ বহুতে সুধি থাকে গাহৰি মাংসৰ বইল ৰেচিপিবিধ আৰু এইবিধ নগা ষ্টাইলত বনোৱা বুলি ক'ব লাগিব কাৰণ ইয়াত বিভিন্ন পাচলি বা বনশাক মিহলি হৈ থাকে আমি বিভিন্ন শাক পাচলি মিহলি কৰি যেতিয়া বইল বনাওঁ তেতিয়া তাকে কোৱা হয় নগা ষ্টাইল নহয়নে আজি আহক মই এইবিধ ৰেচিপি আপোনালোকৰ বাবে লৈ আহিছোঁ কিন্তু গৰম দিনত আপুনি গাহৰি মাংস এনেদৰে খালে আপোনাৰ শৰীৰত কিন্তু একোৰে বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি নকৰে বৰঞ্চ আপোনাৰ স্বাস্থ্যটোক শীতল কঢ়িয়াই ৰাখিব আপোনালোকে ভিডিঅ'টো চাই বনাই এবাৰ জুতি ল'ব আৰু কেনে পালে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লগৰসকলৰ লগতো শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযায় আৰু কাষতে থকা যিটো বেল আইকন আছে সেইটো যদি আপোনালোকে টিপি থয় তেন্তে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ সম্ভেদ আগতীয়াকৈ পাই থাকিব আহক আজি আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ ইয়াত বেছি সময় নকৰোঁ আপোনালোকে চাই যাব ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই গ'লে কিন্তু বহুতখিনি কথাই জানিব পাৰিব মই মগটোৱে এক লিটাৰ আচলতে এক লিটাৰতকৈ বেছি মই পানী দি দিছোঁ আপোনালোকে নিজৰ জোখত দিব আৰু গুচাই লোৱা কঁঠাল গুটি আৰু এটা ভাতকেৱলা মই প্ৰথমতে উতলি থকা পানীত দি দিলোঁ আৰু এইখিনি গৰম পানীত ভালকৈ মই ধুই লোৱা গাহৰি মাংস আমি যেতিয়া বইল কৰোঁ তেতিয়া মই গৰম পানীত ধুই লওঁ আৰু দিলোঁ সোৱাদ অনুসৰি নিমখ আৰু এইখিনি আমি যিমান দেৰি পায় ঢাকি থৈ দিব পাৰে আপুনি তাৰপিছত মই প্ৰায় পোন্ধৰ বিছ মিনিটৰ পিছত জলকীয়া ৰঙা জলকীয়া শুকান যিখিনি ঘৰুৱা সেইখিনিও দিলোঁ আৰু কেঁচা জলকীয়া কেইটামানো দিলোঁ আৰু আদা থেথেৰালাই লোৱা আৰু কেইটামান গোটা নহৰু বাকলি গুচাই লোৱা দি দিলোঁ এয়া দেখিছে এনেদৰে সিজাই ল'ব আৰু যেতিয়া সিজিব তেতিয়া কিন্তু জলকীয়া জলকীয়াখিনি খুব ধুনীয়াকৈ ভাঙি যায় আৰু এতিয়া দি দিব এটুকুৰা ডালচেনি ডালচেনি নাথাকিলে আপুনি যিকোনো আচলতে এনেকুৱা সুগন্ধিযুক্ত বস্তু দিব পাৰে ইয়াত দেখিছে ভাত কেৱলাবোৰ প্ৰায় সিজিল যেন মোৰ অনুমান হৈছে ইয়াত দেখিছে ভাতকেউলা সিজিল আৰু কঁঠাল গুটি এটাও মই ভাঙি দেখুৱাবলৈ দেখুৱাইছোঁ এইটো সিজিল আৰু ভাত যেতিয়া কঁঠাল গুটিখিনি সিজিল তেতিয়া এনেদৰে ভাঙি দিব কেইটামান তেতিয়া খাবলৈ জোলকণ ডাঠ হয় আৰু খুবেই দেখিবলৈ ধুনীয়া হয় আৰু মাংসটুকুৰা দেখিছে খুব ধুনীয়াকৈ যিবোৰ তেল আছিল সেইবোৰ কিন্তু ওলাই পৰি মাংসটুকুৰা পাই সিজিলেই আৰু আমি অকণমান সময় ৰাখিব পাৰোঁ আৰু বিভিন্ন বস্তু ইয়াত সংমিশ্ৰণ কৰিব পাৰোঁ আৰু এয়া দেখিছে খৰিচা মই যোৱা বছৰে থোৱা খৰিচা মই আগতে আপোনালোকে দেখিছে মই বিভিন্ন সময়ত বিভিন্ন খৰিচাও উলিয়াওঁ মিহিকৈ থওঁ এনেদৰে থওঁ শুকান কৰি থওঁ বিভিন্ন খৰিচা থওঁ আকৌ এইবছৰ নতুনকৈ থ'বলৈ হ'লেই নহয়নে আৰু এনেধৰণৰ যিখিনি খৰিচা মই ডাঙৰ ডাঙৰকৈ কট কাটি লোৱা সেইখিনি খৰিচা এক বাতি উলিয়াই ইয়াত দি দিছোঁ খুবেই ভাল লাগে এনেকুৱা টেঙা জোলখন আৰু জলকীয়া যেতিয়া জ্বলা হয় আপোনালোকে এবাৰ সোৱাদ লৈ পালে কিন্তু বাৰে বাৰে খাবলৈ মন যাব এইটো মই কিন্তু সঁচাকৈয়ে গৈছোঁ এনেদৰে খুব ভালকৈ উতল আহিবলৈ দিব যিমান পাৰে আপুনি মাংসখিনি উতল আহিবলৈ দি থাকিব আৰু দি দিছোঁ কচৰি মেথি মই এক টেবুল চামুচতকৈ বেছি আৰু কচৰি মেথি দিলে কি হয় সুগন্ধি ইমান ধুনীয়াকৈ আহে আপুনি এবাৰো নাভাবিব যে ইয়াত আপুনি কচৰি মেথি দিছে আৰু দেখিবলৈও খুব ধুনীয়া হয় জোলখন ইয়াত দেখিছে মই দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ কিন্তু ৰাতি বনাইছিলোঁ যিহেতু অলপ আন্ধাৰ যেন হৈছে আৰু তাতে বটোৱা মুখখন মোৰ পৰা দেখা নাই আৰু বনজালুক মই দুই এডাল তেনেদৰে ছিঙি দি দিছোঁ মানধনিয়াও মই তেনেকৈ চিঙি দি দিছোঁ আৰু এইবোৰ দি দিলে আচলতে খাবলৈ সঁচাকৈ খুব ধুনীয়া সুগন্ধি আহে আৰু দেখিছে জলকীয়াবোৰ প্ৰায় সিজিল আৰু জোলকণো আপোনালোকে দেখিছে হালধি নাই দিয়ে যদিও গাহৰি মাংসৰ তেল লাগি খুব ধুনীয়া হালধীয়া ৰং এটা হৈ আহিছে আৰু এইখিনি আমি এতিয়া নমাবৰ হ'ল প্ৰায় ডেৰ ঘণ্টামান বা এঘণ্টা সময় আপোনালোকে কিন্তু এনেদৰে বইল কৰিব পৰিৱেশন সম্পূৰ্ণ নিজৰ ওপৰত কথা আপোনালোকে এবাৰ খাই চাব তাৰপিছত ক'ব এনে জুতি কিমান ভাল লাগে আৰু খুব স্বাস্থ্যসন্মত এইবিধ ৰেচিপি আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব প্ৰথমৰ পৰা যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ আৰু লাইক যেন কৰে আৰু কমেণ্ট বক্সত কমেণ্ট কৰি আচলতে ভাল লাগিল বুলি ক'লেহে আচলতে বনাবলৈও উৎসাহ জন্মে নহয়নে আপুনি গৰম দিনত এনেদৰে গাহৰি মাংস জুতি লওক আপুনি এবাৰো নাভাবিব যে আপোনাৰ শৰীৰত কিবা অপকাৰ কৰিছে বুলি আচলতে বহুতে বাহিৰে গাহৰি মাংস খালে অপকাৰ হয় বুলি বহুতে প্ৰশ্নও কৰে আচলতে গাহৰি মাংস খালে অপকাৰ নহয় ভালদৰে সিজাই খালে কিন্তু গাহৰি মাংস অপকাৰ হয় বুলি কেতিয়াও কোৱা নাযায় আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো মই আকৌ এবাৰ কৈছোঁ যদি মোৰ আহিবলগীয়া ভিডিঅ'সমূহ বিচাৰে তেন্তে মোৰ কাষতে থকা যিটো বেল আইকন তাত টিপি ৰাখিব এনেদৰে বনাই খাওক আৰু জ্যোতি লওক ধন্যবাদ